মা থাকে এইয়া ভণ্টি ঘৰলৈ আহিছো ৰুবলৈ নহয় কঠীয়া তুলিবলৈ মাও একদম কঠীয়া তুলিবলৈ আহিছে এনে কৈছো মাক লৈ আহিছো আৰু জীয়েকক গলে ন এইয়া জীয়ৰীও হৈছে দেখিছে নাই মামা কঠীয়া তুলি লওঁ দেই তাৰপিছত দেখাই আছো এইয়া এই তুলি আছিলে বেজে হয়ো হয় চা ইমান দেৰিত আহি পাইছো মইনো কেনেকে সম পাওঁ ন মানুহজনৰ পৰা এইয়া পিছত কৈ আছো দেই কঠীয়া তুলিছে এইয়া আমাৰ মাজুবা কঠীয়া তুলিবলৈ আহিছে এইয়া ইমান কামৰ মাজতো তুলিবলৈ আহিছে দেখিছে নাই এইয়া কিমান কামিলা আমাৰ বা ওয়া ভাইদা ওয়া আমাৰ কানাই যে কানাই কিমান তুলিলে দেখিছে না এইয়া ইমান গাল তুলিলে সৰু গাল গোটাই থৈছে সৰুখিনিও তুলিলে ততে কঠীয়া তুলি আছে এইয়া মোবাইলত কঠীয়া তুলি আছে এইটো আমাৰ বেটা এইয়া মা এনেই চাইছে আৰু নোৱাৰো নহয় কঠীয়া তুলিব মায়েনো ক'ত পাৰিব বাৰু এই ডাঙৰ হ'ল ইমান ৰ'দ দিছে তাকেহে সেয়া টিপিলা নাই কঠীয়া তুলিছ চুল আজি ৰ'দ দিছে অকণমান ইও তুলিছে ন কাৰ লগত তুলিছো আকৌ ইয়াৰ লগত ৰ'দ